খবৰ, ধৰ্মৰ ওপৰত ঘৃণা বিয়পাই দিয়া কাৰ্য ৰাষ্ট্ৰীয় অপৰাধ হ'ব লাগে। জমিয়ত উলামা ই হিন্দৰ প্ৰমুখ মৌলানা মাহমুদ মাদানীৰ এই ভাষ্য, পাঁচমান্দা মুছলমানক স্বাগতম জনোৱাৰ বাবে মোদীক ধন্যবাদ দিলে মাদানীয়ে। ধৰ্মীয় বিদ্বেষ আৰু সাম্প্ৰদায়িকতা দেশৰ বাবে এক ভাবুকি, বিভিন্ন ধৰ্মৰ লোকৰ মাজত বিভেদ সৃষ্টি কৰিবলগীয়া প্ৰচেষ্টাক ৰাষ্ট্ৰীয় অপৰাধ বুলি গণ্য কৰিব লাগে, এই মন্তব্য কৰিছে মাহমুদ মাদানী। এই মুহূৰ্তত সবিশেষ জনাম টাইম এইটৰ দৰ্শকসকলক। ধৰ্মৰ ওপৰত ঘৃণা বিয়পাই দিয়া কাৰ্য ৰাষ্ট্ৰীয় অপৰাধ হ'ব লাগে, এই মন্তব্য কৰিছে মাহমুদ মাদানীয়ে। জমিয়ত উলামা ই হিন্দৰ প্ৰমুখ মৌলানা মাহমুদ মাদানীৰ এই ভাষ্য, আৰু পাঁচমান্দা মুছলমানক স্বাগতম জনোৱাৰ বাবে মোদীক ধন্যবাদ দিলে মাদানীয়ে। আৰু মৌলানা মাহমুদ মাদানীৰ জনসভাত এই মন্তব্য দেখিবলৈ পোৱা গৈছে, ধৰ্মীয় বিদ্বেষ আৰু সাম্প্ৰদায়িকতা দেশৰ বাবে এক বৃহৎ ভাবুকি আৰু বিভিন্ন ধৰ্মৰ লোকৰ মাজত বিভেদ সৃষ্টি কৰিবলগীয়া প্ৰচেষ্টাক ৰাষ্ট্ৰীয় অপৰাধ বুলি গণ্য কৰিব লাগে। আৰু দেশৰ মুছলমানসকলে আভ্যন্তৰীণ আৰু বাহিৰৰ শত্ৰুৰ পৰা সতৰ্ক হৈ থাকক বুলি আহ্বান জনাইছে মাহমুদ মাদানীয়ে। আৰু বাহিৰৰ দেশৰ লোকে ভাৰতৰ মুছলমানৰ মাজত বিদ্বেষ বিয়পাই দিবলৈ চেষ্টা কৰিব পাৰে, কিন্তু মুছলমানসকল সতৰ্ক হ'ব লাগিব, সকলো সাজু হ'ব লাগিব। জেহাদৰ নামত সন্ত্ৰাসবাদ আৰু হিংসাত্মক প্ৰচাৰ কৰা সংগঠনক আমি সমৰ্থন নকৰোঁ, এই মন্তব্য কৰিছে মৌলানা মাহমুদ মাদানীয়ে। এখন জনসভাত এই মন্তব্য কৰিছে তেওঁ, ধৰ্মৰ ওপৰত ঘৃণা বিয়পাই দিয়া কাৰ্য ৰাষ্ট্ৰীয় অপৰাধ হ'ব লাগে, ডাঙৰ মন্তব্য কৰিছে মৌলানা মাহমুদ মাদানীয়ে। আৰু পাঁচমান্দাৰ যিসকল মুছলমান তেওঁলোকক সমৰ্থন কৰাৰ বাবে মোদীক সমৰ্থন কৰিছে, পাঁচমান্দা মুছলমানক স্বাগতম জনোৱাৰ বাবে মোদীক ধন্যবাদ দিলে মাদানীয়ে। ধৰ্মীয় বিদ্বেষ আৰু সাম্প্ৰদায়িকতা দেশৰ বাবে এক বৃহৎ ভাবুকি, আৰু ধৰ্মীয় যি ঘৃণা বিয়পোৱা হয় সেই কাৰ্যক ৰাষ্ট্ৰীয় অপৰাধ বুলি গণ্য কৰিব লাগে, জমিয়ত উলামা ই হিন্দৰ প্ৰমুখ মৌলানা মাহমুদ মাদানীৰ এই মন্তব্য। মুছলমানসকল হ'ব লাগিব, জেহাদৰ নামত সন্ত্ৰাসবাদ আৰু হিংসাত্মক প্ৰচাৰ কৰা কাৰ্যক আমি সমৰ্থন নকৰোঁ, মৌলানা মাহমুদ মাদানীৰ এখন জনসভাত এই মন্তব্য। ধৰ্মৰ ওপৰত ঘৃণা বিয়পাই দিয়া কাৰ্য ৰাষ্ট্ৰীয় অপৰাধ হ'ব লাগে, ধৰ্মৰ ওপৰত যিসকলে ঘৃণা বিয়পায় তেওঁলোকক ৰাষ্ট্ৰীয় অপৰাধ হিচাপে গণ্য কৰিব লাগে, এই মন্তব্য কৰিছে জমিয়ত উলামা হিন্দৰ প্ৰমুখ মাহমুদ মাদানীয়ে। আনহাতে পাঁচমান্দা মুছলমানক স্বাগতম জনোৱাৰ বাবে মোদীক ধন্যবাদ দিলে মাদানীয়ে।